নমস্কার, এই মুহূর্তে তাহি পড়িছে ৰাতিপুৱাৰ বহু কেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 7 ছেপ্টেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে, আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। দৰ্শকসকল, আহক ৰাতিপুৱাৰ খবৰ কেইটা আৰম্ভ কৰোঁ। এই মুহূৰ্তত দিবলৈ লৈছোঁ ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে, এছিয়া কাপত শ্ৰীলংকাৰ হাতত পৰাস্ত হৈছে ভাৰত। ছুপাৰ ফ'ৰ মেচত দ্বিতীয়টো পৰাজয় হৈছে টীম ইণ্ডিয়াৰ। প্ৰথমে বেটিং কৰি ভাৰতে 8 উইকেট হেৰুৱাই আৰু ৰাণ সংগ্ৰহ কৰিছে মাত্ৰ 173 ৰাণ। আৰু প্ৰত্যুত্তৰত 19 অভাৰ 5 অভাৰতে নিৰ্ধাৰিত 4টা উইকেট হেৰুৱাই লক্ষ্যত উপনীত হৈছে শ্ৰীলংকা। এই মুহূৰ্তত পুনৰবাৰ জনাবলৈ লৈছোঁ দৰ্শকসকল, ভাৰত আৰু শ্ৰীলংকাৰ মাজত হৈ যোৱা ক্ৰিকেট খেলখনত ভাৰতে পৰাস্ত লাভ কৰিছে শ্ৰীলংকাৰ হাতত। আজিৰ ৰাতিপুৱাৰ 2 নম্বৰ খবৰটো হৈছে, হঠাৎ সলনি হৈ পৰিছে গুৱাহাটীৰ বতৰ। ধাৰাসাৰ বৰষুণৰ কবলত পৰিছে গুৱাহাটী মহানগৰ। গুৱাহাটীত প্ৰচণ্ড বৃষ্টিপাত, ঠায়ে ঠায়ে জমা হৈ পৰিছে পানী। ধাৰাসাৰ বৰষুণৰ কবলত পৰিছে এতিয়া গুৱাহাটী মহানগৰখন। দৰ্শকসকলে, মুহূৰ্তত জনাবলৈ লৈছোঁ, ঠায়ে ঠায়ে জমা হৈ পৰিছে পানী, গুৱাহাটীত প্ৰচণ্ড বৃষ্টিপাত হৈছে, ধাৰাসাৰ বৰষুণৰ কবলত পৰিছে গুৱাহাটী মহানগৰ, আৰু এয়া হঠাৎ বতৰে সলনি লৈছে গুৱাহাটী মহানগৰীত। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে, টিভিৰ জনপ্ৰিয় ৰিয়েলিটি শ্ব' দৃশ্যগ্ৰহণ আৰম্ভ হৈছে। ছলমান খানৰ অনুষ্ঠান বিগ বছ ছিজন 16 অহা মাহত যিকোনো সময়তে আৰম্ভ হ'ব পাৰে। এক সূত্ৰ অনুসৰি ছলমান খানে যোৱা 5 ছেপ্টেম্বৰত ফিল্ম চিটিত অনুষ্ঠানটো প্ৰমো শ্বুট কৰিছিল। ছলমান খানৰ অনুষ্ঠানটোৰ বাবে প্ৰতিযোগীৰ সন্ধানো চলি আছে। ইয়াৰ উপৰিও বহুতো চেলিব্ৰিটিৰ নাম নিশ্চিত কৰা হৈছে। এইটো বিশ্বাস কৰা হয় যে এইবাৰ বলিউড অভিনেতা আমিৰ খানৰ বায়েক ফৈজুল খানৰ ঘৰৰ ভিতৰত দেখা যাব পাৰে। ফৈজুল খানে এই বিষয়ে কৈছে যে তেওঁৰ ওচৰত বিগ বছ 16 আৰু এটা টিভি শ্ব'ৰ প্ৰস্তাৱ আছে। মই বিগ বছ অস্বীকাৰ কৰিছোঁ, কিন্তু এখন টিভিত ধাৰাবাহিকৰ বাবে প্ৰস্তাৱ আছে। মই জানো, বৰ সুখী অনুভৱ কৰোঁ যে মানুহে এতিয়া মোৰ বিষয়ে চিন্তা কৰে। মই ইয়াত বহুত সুখী। অনুগ্ৰহ কৰি মোৰ বাবে কিছু ভাল কাম পাবলৈ প্ৰাৰ্থনা কৰক, যাতে মই আপোনালোকক মনোৰঞ্জন দিব পাৰোঁ, সেয়া ৱেব ছিৰিজ হওক বা চিনেমা হওক, এনেদৰে মন্তব্য কৰে। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে, বাংগালুৰুত বানৰ কালৰূপ। ঔদ্যোগিক চহৰখনৰ অলিয়ে গলিয়ে কেৱল পানী। বানৰ বাবে বাংগালুৰুত স্তব্ধ হৈ পৰিছে জনজীৱন। ধাৰাসাৰ বৰষুণৰ বাবেই বাংগালুৰুত পৰিছে এইবাৰ বানপানী, আৰু বহুকেইখন ৰেলো বাতিল কৰা হৈছে। দৰ্শকসকল, পুনৰবাৰ জনাবলৈ লৈছে, এইবাৰ বাংগালুৰুত হৈ পৰিছে ভয়াৱহ বান। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে, আৰক্ষীয়ে ক্ষমতাৰ অপব্যৱহাৰ কৰিব নোৱাৰিব। আৰক্ষীয়ে আপোনাক দুৰ্ব্যৱহাৰ কৰিব নোৱাৰিব কেতিয়াও। ইয়াৰ বাবে হিমন্ত চৰকাৰে জিলা পৰ্যায়ত মুকলি কৰিছে, অৰ্থাৎ মুকলি কৰিব ডিষ্ট্ৰিক্ট পুলিচ একাউণ্টেবিলিটি কমিছন। সাধাৰণ লোকক দুৰ্ব্যৱহাৰ কৰা আৰক্ষীৰ বিৰুদ্ধে ব্যৱস্থা ল'ব। এই বছৰৰ ভিতৰতেই জিলাই জিলাই মুকলি কৰা হ'ব পুলিচ একাউণ্টেবিলিটি কমিছন, আৰু এয়া হিমন্ত বিশ্ব শৰ্মাই কেবিনেটত বৃহৎ ঘোষণা। ইপিনে, আজি ৰাতিপুৱা আন এটা খবৰ হৈছে, অৰুণোদয় আঁচনিক লৈও বৃহৎ ঘোষণা হিমন্ত বিশ্ব চৰকাৰৰ। 7 লাখ নতুন হিতাধিকাৰীয়ে লাভ কৰিব অৰুণোদয় আঁচনিৰ দান। অহা 10 অক্টোবৰৰ পৰা নতুন হিতাধিকাৰীয়ে 1250 টকাকৈ লাভ কৰিব।